প্ৰকৃতিৰ সুৰক্ষা স্বাৰ্থত যে আমাৰ প্ৰকৃতিৰ সুৰক্ষা স্বাৰ্থত আমি গছপুলি যদি ৰোপণ নকৰোঁ, ভৱিষ্যত যদি গছৰ যদি আমি সুৰক্ষা নিদিওঁ, ভৱিষ্যত আমাৰ পৃথিৱীখন যে গোলকীয় উষ্ণতাত যে এদিন ধ্বংস হৈ যাব, তাৰ প্ৰতি লক্ষ্য ৰাখি আমি উঠি অহা নৱপ্ৰজন্মক আদৰ্শ হিচাপে ৰখাবলৈ চেষ্টা কৰিছোঁ, যাতে ভৱিষ্যত পৃথিৱীখন আমি সুৰক্ষা দি ৰাখিব পাৰোঁ, সকলো পৃথিৱীৰ জীৱ জন্তুকে ধৰি আমাৰ মানৱ জাতি যাতে সুস্থ শৰীৰে থাকিব পাৰে, যে বিশুদ্ধ বায়ু সেৱন কৰি যাতে এই পৃথিৱীত জীয়াই থকা যি মানসিকতা মানুহৰ আছে, সেই মানসিকতাৰে পৃথিৱীখন কি ধৰণে আমি সুৰক্ষিত কৰি ৰাখিব পাৰোঁ, তাৰ উঠি অহা নৱপ্ৰজন্মক এটা মই এতিয়া সেইটো কথা মই কিমানখিনি গছপুলি এতিয়া সংৰক্ষণ কৰি ৰাখিছোঁ বা আছে জীয়াই আছে মই সেইখিনি আপোনালোকক মই দিব নোৱাৰিম সঠিক তথ্য, কিন্তু হ'লেও মই 360,000 অধিক গছপুলি মই ৰোৱা মোৰ এটা হেৰি আছে, হিচাপ আছে, কিন্তু তাৰ ভিতৰত মই প্ৰত্যেকটো গছপুলিয়ে মই সুৰক্ষাৰ স্বাৰ্থত মই এনেই ৰুই থৈ অহা নহয়, বছৰ বছৰ মই ঘৰা দিয়াও ব্যৱস্থা কৰিছোঁ, কিন্তু ঘৰাবিলাক মানুহৰ কিছুমান দুষ্কৃতিকাৰীয়ে উঘালি লৈ যায় বা ঘেৰাবোৰ এৰুৱাই লৈ যায়, গতিকে তেনেধৰণৰ বহুতো উদ্ভিদ বা গছ গছনি তেনে মৃত্যুমুখত পৰিলে মৰিলে গৰু ছাগলীয়ে খালে, কিন্তু বাকী কিছুমান আছে আপোনালোকে দেখিছে মোৰ পাছফালে থকা এজোপা গছপুলি আমি ৰোৱা মই ৰোৱা, গতিকে তেনেধৰণে বিভিন্ন গছপুলি আমি ৰুইছিলোঁ এই চৰাইদেউ অঞ্চলৰ পৰা আদি কৰি বিভিন্ন ঠাইত অসমৰ বিভিন্ন প্ৰান্তত মই ৰুই আহিলোঁ, গতিকে এই সকলোখিনি যাতে জীয়াই ৰাখে যিসকল ব্যক্তি ঘৰৰ মুখৰ আগত গছপুলি ৰোৱা হৈছে সেইসকলে যাতে সুৰক্ষা দি ৰাখে, কিছুমান দেখিছোঁ মই আগৰ আজি 2-3 বছৰ 5 বছৰ আগত ৰুই অহা গছপুলি আজিও কৃষ্ণচূড়া ৰাখাচূড়া আছে যে ফুলিছে দেখিবলৈ পাইছোঁ, মনটো ভাল লাগিছে, যিবিলাক ফল মূল ৰুইছিলোঁ সেইবিলাকো এতিয়া লাগিছে সেইবোৰ আমি দেখিছোঁ, গতিকে আমাৰ এই অঞ্চলতো কিছুমান ফল মূলৰ গছপুলি ৰোৱা আছে, সেই গছপুলিবিলাক এতিয়া মধুৰিয়ে হওক বা লিচুৱে হওক বা এইবিলাক অন্যান্য ফল মূলৰ গছপুলিবিলাক লাগিবলৈ উপক্ৰম হৈছে, গতিকে ভাল লাগে, মন্দিৰ চৌপাশতো আশে পাশে ৰুইছোঁ, তাত কিছুমান বান্দৰ থকা বান্দৰে আজি সেই ফল খাবলৈ পাইছে, গতিকে সেইবোৰ দেখিলেও ভাল লাগে, গতিকে এনেধৰণে কিছুমান আমি গোটেইখিনিতো কোনো সম্ভৱ নহয় জীয়াই ৰখা বা জীয়াই তুলিব পৰা, কিন্তু আজি কিছুসংখ্যক আমি গছপুলি এতিয়াও সুৰক্ষিত কৰি ৰাখিছোঁ, ফল মূলৰ গছপুলি কিছুমান লাগিছে আৰু কিছুমান ফুলৰ গছপুলি যিবোৰ কৃষ্ণচূড়া ৰাধাচূড়া বা সোণাৰু এইবিলাক ফুলিছে, গতিকে ভাল লাগিছে, বহুদিনৰ পৰা এইটো চেষ্টা কৰি আহিছিলোঁ, আমি প্ৰায় 2000 চনৰ পৰা মই এইবোৰ গছপুলি ৰোৱা আৰম্ভ কৰিছিলোঁ, আমাৰ বিশেষকৈ মোৰ লগত সহযোগ সদায় কৰি থাকে আচ্ছা ল'ৰা আছে মটৰপৰা চৰাইদেউ আঞ্চলিকৰ আছুৰ আছে চৰাইদেউ আঞ্চলিকৰ টাই আহোম ছাত্ৰ সন্থা আছে বিভিন্ন সংগঠনে মোক এইবোৰ এই ক্ষেত্ৰত সহায় কৰে, গতিকে ভাল লাগে এইখিনি কৰিলে মানে সকলোৱে সহযোগ আগবঢ়াই আজিও আহিছে তেওঁলোকে, গতিকে এইখিনিকে মই আপোনালোকৰ আগত ক'লোঁ আৰু বহুতো কথা ক'বলগীয়া আছিল যদি প্ৰকৃতিৰ সুৰক্ষা স্বাৰ্থত প্ৰকৃতিৰ পৰিৱেশ ধুনীয়া কৰি ৰাখিবৰ কাৰণে কি কৰিব লাগে, উঠি অহা নৱপ্ৰজন্মই কেনেকুৱা ধৰণৰ কামখিনি কৰিব লাগে বা গছপুলি ৰোপণ কৰা তাৰ মূল উদ্দেশ্য কি, এই গোটেই কথাখিনি আমাৰ উঠি অহা নৱপ্ৰজন্মই যাতে জানে আৰু ভৱিষ্যত তেওঁলোকে এই আদৰ্শ লয়।